পুৱা এটা এটিএম কাউণ্টাৰৰ সন্মুখত পইচা উলিয়াবলৈ অহা গ্ৰাহকৰ লানি, পিছে কাউণ্টাৰৰ ভিতৰৰ মেচিনত টকাটো নাই, ভাঙি লণ্ডভণ্ড গোটেই কাউণ্টাৰটো। অথচ ইয়াত আছিল তিনিটাকৈ এটিএম মেচিন। দেখিলেই ধৰিব পাৰি গেছ কাটাৰেৰে কাটি পেলোৱা হৈছে মেচিনকেইটা, আৰু লৈ গ'ল মেচিনত থকা সকলোবোৰ ধন। ঘটনাটো নগাঁও জিলাৰ ৰহাৰ ভাৰতীয় ষ্টেট বেংকৰ ৰহা শাখাৰ সন্মুখতে থকা এটিএম কাউণ্টাৰটোত নিশা চোৰে চলালে লুটপাট। প্ৰতি নিশা 3:30 বজাত সংঘটিত চুৰিকাণ্ডৰ বিষয়ে পুৱা গম পাই প্ৰাতঃ ভ্ৰমণলৈ অহা স্থানীয় লোকে, আমি সদায় মৰ্ণিং ৱাক কৰোঁ দেখোন মানুহৰ ভিৰ, আহি পেলাই চাওঁ যে এটিএম তিনিটা ভাঙি এটা চোৰ মৰা অৱস্থা নাই, এনেকুৱাকৈ কাটিছে, এইটো মাষ্টাৰ মাইণ্ডেই হ'ল। লগে লগে খবৰ দিয়া হয় আৰক্ষীক, অন্যান্যসকলৰ লগতে ঘটনাস্থলীত উপস্থিত হয়হি নগাঁও জিলাৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ। আৰক্ষী অধীক্ষকজনৰ মতে চুৰিকাণ্ডৰ যথেষ্ট দৃশ্য CCTV কেমেৰাত বন্দী হৈছে, যদিও কিমান টকা এই তিনিটাকৈ মেচিনৰ ভিতৰত আছিল সেই বিষয়ে এক বেংকৰ পৰাহে ল'ব লাগিব খতিয়ান। এইটো গম পাইছোঁ আমি, আৰু যিটো CCTV ফুটেজ অলপমান পাইছোঁ, সেইটো লৈ আৰু কি ইতিহাস আছে সেইটো আমি অলপ চাই লৈ আশা কৰিছোঁ বহুত শীঘ্ৰে আমি পাই যাম। আনন্দ মিশ্ৰই সদৰি কৰা মতে পুৱতি নিশা সংঘটিত হয় এই চুৰি কাৰ্য, আৰু নিশ্চিত কৰিছে গেছ কাটাৰেৰে মেচিন তিনিটা কটাৰ কথা। কালি ৰাতি ৰাউণ্ড 3:30 বজাত ইয়াত মানুহ মানে এটা গেং আহি আৰু এইটো গেছ কাটাৰ দিয়া কাটি লৈ এইটো এটিএম কৰিছে। ৰহা বজাৰৰ মাজমজিয়াত সংঘটিত এই ঘটনাই ভোগালী বিহুৰ প্ৰাক মুহূৰ্তত স্বাভাৱিকতেই চাঞ্চল্যৰ সৃষ্টি কৰিছে। ৰহাৰ পৰা পলাশ হাজৰিকাৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।